নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জানাইছোঁ মোৰ একটি নতুন ভিডিঅ'লৈ। বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, আচলতে ঘৰতে থাকি ভিডিঅ' কৰিব মনো নাছিল মোৰ, সেইকাৰণে ভিডিঅ' দিয়া নাই। যিহেতু কৰোণাৰ দিন, লকডাউন হৈ আছে বহু জেগাত, আৰু ক'তো ওলাই যাবও পৰা নাই, ঘৰত থাকিনো কি ভিডিঅ' কৰিম তাকে ভাবি দিয়া নাছিলোঁ। বহুত দিন যিহেতু দিয়া নাই, মনটো ভাল লাগি থকা নাছিল, কিবা এটা দিবৰো মন যাই আছিল। ভাবিলোঁ আজি ভিডিঅ' এটা বনাওঁ। আজি শাওণৰ প্ৰথমটো সোমবাৰ, বহুত ছোৱালীয়ে চাগে আজি ব্ৰত ৰাখিছে, মই কিন্তু ৰখা নাই দেই। আচলতে মোৰ গা ইমান ঠিক নাথাকে, দুৰ্বল দুৰ্বল লাগি থাকে, সেইকাৰণে মই ব্ৰত নাপালোঁ। এনেই মন্দিৰত যাম ৰাতিপুৱা ভাত নোখোৱাকৈ, ভাবিলোঁ ভিডিঅ' এটা বনাওঁ, তো চাই থাকিব ভিডিঅ'টো। আৰু যিহেতু বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ তাৰ বাবে ক্ষমা কৰি দিব। তেতিয়ালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। যদি আপোনালোক নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে মোৰ আহিব লগা নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পোনপ্ৰথমে আপোনালোকে পায়। তো আজিৰ কাৰণে বাই বাই, টেক কেয়াৰ, বাই।